মই কৈছোঁ প্ৰথম কথা ইয়াৰ নীতি আৰু আদৰ্শৰ প্ৰতি আকৃষ্ট দ্বিতীয় কথা ইয়াৰ যিসকল জ্যেষ্ঠ আছে সেই জ্যেষ্ঠসকলে অসমৰ হৈ পেলাই খুব দায়বদ্ধতাৰে কাম কৰি আছে তাৰ প্ৰতি আকৃষ্ট আৰু বিশেষভাৱে মই যদি কওঁ যে আকৃষ্ট কিয় হৈছোঁ ইয়াৰ যিসকল কাৰ্যকৰ্তা আছে ভাৰতীয় জনতা পাৰ্টি তেওঁলোকৰ যি নিস্বাৰ্থ সেৱাৰ মনোভাৱ এই দলৰ প্ৰতি ৰাইজৰ প্ৰতি সেই সেৱাৰ মনোভাৱ মই অনুধাৱন কৰিব পাৰিছিলোঁ লকডাউনৰ সময়ত যেতিয়া তেওঁলোকে আমাৰ ঘৰতো ঘৰে ঘৰে গৈ আমাৰ সেই চুবুৰীত ঘৰে ঘৰে গৈ যেতিয়া তেওঁলোকে সাহায্য দিছিলে তাৰ সাহায্য ময়ো পাইছিলোঁ যদিও ক'ৰবাত হয়তো গোটাবও পাৰোঁ দুই এটা বস্তু কিন্তু ধৰি লওক সেই আমাক মোকো সেই লিষ্টখনৰ পৰা তেওঁলোকে আঁতৰত ৰখা নাছিলে যাৰ ফলশ্ৰুতিত মই ধৰি লওক মোৰ পৰাই আৰু দুটা বস্তু বেছিকৈ দি কাষৰ মানুহক মই দিব পাৰিছিলোঁ তেওঁলোকে খাইছিলে সেই বস্তুবোৰে মোক যথেষ্ট আকৃষ্ট কৰিছিলে আৰু ময়ো কাম কৰোঁ আপোনালোকে দেখিছেই মই নিজাববীয়াকৈ কোনো ধৰণৰ মেণ্টৰ নোহোৱাকৈ বা যিমানখিনি পাৰোঁ কাম কৰোঁ গতিকে তেনে ক্ষেত্ৰত যেতিয়া এনেকুৱা লোকসকল পোৱা যায় যাৰ সেৱাৰ মনোভাৱ থাকে তেওঁলোকৰ লগত থাকি ৰাইজৰ কাৰণে কাম কৰিবলৈ ভাল পাম বা ভাল হ'ব সেইকাৰণে আকৃষ্ট হৈছোঁ আৰু সেইকাৰণে সিদ্ধান্ত ল'লোঁ যে মই ভাৰতীয় জনতা পাৰ্টি এতিয়াতো একেবাৰে মোৰ মনত মানে এটা বিন্দুৰ সমানো তেনেকুৱা ধৰণৰ একো নাই কাৰণ মই কাম কৰিবলৈ আহিছোঁ আৰু মই প্ৰথমতেই সাংস্কৃতিক জগতৰ এগৰাকী ব্যক্তি মই চেষ্টা কৰিম যে সংস্কৃতিৰ জৰিয়তে ভাৰতীয় জনতা পাৰ্টিৰ হৈ মই কৰিব বিচাৰিম ৰাইজৰ হৈ কৰিব বিচাৰিম কাৰণ কৰোণা মহামাৰীৰ সময়ত মোৰ নিজা প্ৰচেষ্টাত মই বহুতো কেম্পেইন চং কৰিছিলোঁ অসম পুলিচৰ হৈ কৰিছিলোঁ নগাঁও পুলিচৰ হৈ কৰিছিলোঁ এতিয়াও আপোনালোকে দেখা পাব কিছুদিনৰ পিছতে আৰু লগতে পুতলা নাচ মই এখন খুলি লৈছোঁ দেই গৰম লাগিছে উশাহটো বন্ধ লাগিছে পুতলা নাচ যিহেতু আমাৰ সমাজৰ পৰা প্ৰায় 2010-11 চনৰ পৰা নাইকিয়া হৈ গৈছে তাৰ পুনৰুদ্ধাৰৰ কাৰণে আমি এটা প্ৰচেষ্টা হাতত লৈছোঁ মই ইতিমধ্যে কথাছবিখনৰ শ্বুটিং চলি আছে বৰপেটাত ৰাজেন দাসৰ পৰিচালনাৰে পাপেট লাইফ ইন এ পাপেট তেনেকুৱা ধৰণৰ কৰ্মৰাজিৰে মই যদি সমাজৰ কিছু এটা কৰিব পাৰোঁ সেইটোহে মোৰ লক্ষ্য হ'ব এতিয়া তেনেকুৱা ধৰণৰ কোনো চিন্তা মোৰ মনত নাই আঙুৰ লতা ডেকা আছে আইমী বৰুৱা আছে যিহেতু আপোনালোকৰ সতীৰ্থ আপুনি এতিয়া আহিলে ইয়াৰ পিছত কেনেবাকৈ বৰষাৰণী বিষয়াকো আপোনালোকে অনাৰ কিবা চেষ্টা চাওক সেয়া মইতো মই ক'লেতো চব হৈ নাযায় আমাৰ জ্যেষ্ঠসকল আছে তেওঁলোকে সিদ্ধান্ত ল'ব তেওঁলোকৰ সিদ্ধান্তই নিশ্চয় মোৰো সিদ্ধান্ত হ'ব।